হেল্ল' ফ্ৰেণ্ডছ, এছামিজ অডিঅ' বুকত আপোনালোকক স্বাগত কৰিছোঁ। ইউ কেন উইন এই কিতাপখনৰ লিখকৰ মতে সফলতাৰ অৰ্থ সমস্যাৰ অনুপস্থিত নহয়, ই সমস্যাবোৰক অতিক্ৰম কৰিছে। আমি জীৱনত কিমান ওপৰলৈ যাওঁ তাৰ দ্বাৰা সফলতা জোখা নহয়, কিন্তু যেতিয়া আমি তললৈ পৰি যাওঁ তেতিয়া আমি কিমানবাৰ উভতি আহোঁ। আপুনি কেতিয়াবা ভাবিছেনে কিয় কিছুমান লোক আনতকৈ অধিক সফল? এইটো কোনো গোপন কথা নহয়, তেওঁলোকে কেৱল অধিক কাৰ্যকৰীৰ বাবে চিন্তা কৰে আৰু কাম কৰে। তেওঁলোকে সফলতাৰ নীতিবোৰ আয়ত্ত কৰিছে। ইতিবাচক আচৰণ তেওঁলোকৰ ওপৰলৈ অনায়াসাৰে আহে, কাৰণ তেওঁলোকৰ সফলতাৰ পজিটিভ বিহেভিয়াৰ কৰি তুলিছে। সফল লোকসকলে দায়িত্ব স্বীকাৰ কৰে আৰু তেওঁলোকৰ কাম আৰু সিদ্ধান্তৰ বাবে সিহঁতৰ দায়বদ্ধ কৰে। অথৰে কোৱা মতে এই কিতাপখনে আপোনালোকক আপোনাৰ লক্ষ্য প্ৰাপ্ত কৰিবলৈ আৰু এক অৰ্থপূৰ্ণ জীৱন যাপন কৰিবলৈ শক্তিশালী কৰিব পাৰে। আপুনি হয়তো ইতিবাচক চিন্তাৰ শক্তিৰ বিষয়ে শুনিছে, কিন্তু আপুনি কেতিয়াবা নেতিবাচক চিন্তাৰ শক্তিৰ বিষয়ে শুনিছেনে? পজিটিভ চিন্তাৰ দ্বাৰা শক্তি সফল হ'বলৈ আপোনাক ইচ্ছা শক্তিৰে শক্তিশালী কৰে, আৰু নেগেটিভ চিন্তাৰ শক্তিয়ে আপোনাক বিফল হোৱাৰ ক্ষমতা প্ৰদান কৰে। চেপ্টাৰ ওৱানত দিয়া আছে ইম্পৰ্টেঞ্চ অফ এটিটিউড, এটিটিউড কণ্ট্ৰিবিউট টু ছাকচেছ। হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ দ্বাৰা আৰোপ কৰা এক অধ্যয়নত দেখা গৈছে যে যেতিয়া এজন ব্যক্তিয়ে চাকৰি পায় বা ছাকচেছ হয়, সেই ব্যক্তিজনৰ এটিটিউডৰ পৰা আহে 85% সময়, আৰু ইণ্টেলিজেণ্ট আৰু নলেজ এই বা স্কিল এইবিলাকৰ পৰা আহে মাত্ৰ 15%। কিন্তু মানুহৰ মেইন ছাকচেছ হ'ব লগা হ'লে 85% এটিটিউডে আমাক কণ্ট্ৰিবিউট কৰে। সফলতাৰ ভেটি হৈছে এটিটিউড। যদি এটিটিউড সফলতাৰ এক গুৰুত্বপূৰ্ণ কাৰক হয়, তেন্তে আমি জীৱনৰ প্ৰতি আমাৰ এটিটিউড পৰীক্ষা কৰা উচিত নহয়নে? কিদৰে আমাৰ এটিটিউড ই আমাৰ জীৱনত প্ৰভাৱ পেলাব? এতিয়া মই এটা কাহিনী কওঁ আপোনালোকক। আফ্ৰিকাৰ এজন ফাৰ্মাৰ হাফিজ নামৰ মানুহ এজন, সি সুখী আছিল আৰু সন্তুষ্ট আছিল। তেওঁ সুখী আছিল কাৰণ তেওঁ সন্তুষ্ট আছিল। এদিন এজন জ্ঞানী ব্যক্তি আহি তেওঁক হীৰাৰ গৌৰৱ আৰু তেওঁলোকৰ সৈতে চলি থকা শক্তিৰ বিষয়ে কৈছে যে হীৰাৰ কি শক্তি, হীৰাই কি কৰিব পাৰে। জ্ঞানীজনে ক'লে, যদি আপোনাৰ বুঢ়া আঙুলিৰ আকাৰৰ হীৰা থাকে তেন্তে আপুনি আপোনাৰ নিজৰ চিটি কিনিব পাৰিব, চহৰ কিনিব পাৰিব। যদি আপোনাৰ প্ৰথম আকাৰৰ হীৰা থাকে তেন্তে আপুনি প্ৰবাবলি আপোনাৰ নিজৰ দেশ ক্ৰয় কৰিব পাৰিব। আৰু তাৰপিছত জ্ঞানীজন গুচি গ'ল। সেই ৰাতি হাফিজ শুব নোৱাৰিলে, তেওঁৰ অসন্তুষ্ট আছিল আৰু তেওঁ অসুখী আছিল, কিয়নো পিছদিনা ৰাতিপুৱা হাফিজ তেওঁৰ খেতি পথাৰ বিক্ৰী কৰি ব্যৱস্থা কৰিছিল আৰু তেওঁৰ পৰিয়ালৰ যত্ন লৈছিল আৰু হীৰাৰ সন্ধানত গুচি গৈছিল। তেওঁ গোটেই আফ্ৰিকালৈ চাইছিল আৰু কোনো বিচাৰি পোৱা নাছিল, কোনো হীৰা পোৱা নাই। তেওঁ গোটেই ইউৰোপলৈ চাইছিল আৰু একো হীৰা পোৱা নাছিল। স্পেইনলৈ যোৱাৰ সময়তে তেওঁ ইম'চনেলি, ফিজিকেলি আৰু ফাইনেন্সিয়েলি ভাঙি পৰিছিল। তেওঁ ইমানেই হতাশ হৈছিল যে তেওঁ নিজকে বাছি লোৱা নদীত পেলাই দিছিল আৰু আত্মহত্যা কৰিছিল, ছুচাইড কৰিছিল। এতিয়া যিজনে তেওঁৰ খেতিপথাৰখন কিনিছিল, নতুন মালিক যিজনে কিনিছিল খেতিপথাৰ, তেওঁ খেতিপথাৰৰ মাজতে যোৱা সুতৰ উটবোৰক উটক পানী দি আছিল। সুতৰ ওপৰৰ ৰাতিপুৱা ৰ'দৰ ৰশ্মিৰে এটা শিলৰ খুন্দা মাৰিছিল আৰু ইয়াক ৰামধেনুৰ দৰে জিলিকি তুলিছিল। তেওঁ ভাবিছিল যে শিলটো লিভিং ৰুমত ভাল লাগিব,
তেও হিলটো তুলি ললে আৰু তেওঁৰ এঠাইত ধুনীয়াকৈ লিভিং ৰুমত ৰাখি দিলে। সেইদিনা দুপৰীয়া জ্ঞানীজনে আহি হিলটো জিলিকি থকা দেখিলে আৰু তেওঁ সুধিলে যে হাফিজ ঘূৰি আহিল নেকি। নতুন অনাৰজনে ক'লে যে নহয়, আপুনি কিয় সুধিছে? জ্ঞানীজনে ক'লে, কিয়নো সেইটো এটা যেতিয়া মই এটা দেখা পাওঁ তেতিয়া মই এটা চিনাক্ত কৰোঁ। মানুহজনে ক'লে, নহয়, যেতিয়া মই সুতৰ পৰা উঠাইছিলোঁ তেতিয়া এইটো কেৱল এটা হিল, আহক মই আপোনাক দেখুৱাম, আৰু বহুতো আছে তাতে। তেওঁলোকে গৈ কিছুমান নমুনা আনি লৈছিল আৰু তেওঁ এনালাইচিছৰ বাবে চেণ্ড কৰিছিল। নিশ্চিতভাৱে গোটেই হিলবোৰ হীৰা আছিল, ডায়মণ্ড আছিল। তেওঁলোকে দেখিলে যে খেতিপথাৰখন সঁচাকৈয়ে একৰ আৰু একৰ হীৰাৰে আবৃত আছিল। এই কাহিনীটোৰ মৰেল কি? যেতিয়া আমাৰ এটিটিউড সলনি হয়, আমি অনুভৱ কৰোঁ যে আমি সকলো একৰ হীৰাৰ ওপৰত খোজকাঢ়ি আছোঁ। অপৰচুনিটিজ সদায় আমাৰ ভৰিৰ তলত থাকে, কিন্তু আমি ক'লৈ যাব নালাগে, আমি ক'তো যাব নালাগে হীৰা বিচৰাৰ দৰে। যেতিয়া আমি সুযোগবোৰ কেনেদৰে চিনাক্ত কৰিব নাজানো, আমাৰ মুখত চৰ মাৰিব পাৰে আৰু আমি এতিয়াও ইয়াক চিনাক্ত কৰিব নোৱাৰিম। আমি কেৱল সুযোগবোৰ চিনাক্ত কৰিবলৈ শিকিব লাগে। এটা অপৰচুনিটি কেৱল এবাৰহে নক কৰে, পৰৱৰ্তীটো ভাল বা বেয়া হ'বও পাৰে, কিন্তু কেতিয়াবা একে নহয়। সেইকাৰণে সঠিক সময়ত ৰাইট ডিচিশ্যন লোৱাটো ইমান গুৰুত্বপূৰ্ণ। ভুল সময়ত এটা সঠিক সিদ্ধান্ত কিয়নো এটা ভুল সিদ্ধান্ত হ'ব। আৰু ফেক্টৰ্ছ, ইয়াৰে পিছত হ'ব ফেক্টৰ্ছ ডেট ডিটাৰমাইন আৱাৰ এটিটিউড। লেট মি আস্ক ইউ, আমি এটিটিউডৰ সৈতে জন্মগ্ৰহণ কৰিছোঁনে? আমি মিচিয়ৰ হোৱাৰ লগে লগে সেইবোৰ ডেভেলপ কৰোঁ। আমাৰ এটিটিউড গঢ়ি তোলাৰ কাৰকবোৰ কি? এটিটিউড সলনি কৰিব পাৰিনে? আমাৰ বেছিভাগ এটিটিউড আমাৰ আৰম্ভণি বছৰবোৰক গঢ় লৈ উঠা হৈছিল। যদি আমি স্বভাৱৰ প্ৰতি থকা প্ৰৱণতাৰ সৈতে জন্মগ্ৰহণ কৰিছিলোঁ, তথাপি তিনিটা ফেক্টৰ্ছ আমাৰ এটিটিউডৰ গঠন নিৰ্ধাৰণ কৰে। যেনে তিনিটা হ'ল আমাৰ এনভাইৰমেণ্ট, এক্সপেৰিয়েঞ্চ আৰু এডুকেশ্যন। এইকেইটা আমাৰ বহুত ইম্পৰ্টেণ্ট হয়, আমি কেনেকুৱা এইকেইটাক আমি ফ'ল' কৰোঁ। চেপ্টাৰ টুত দিয়ে আছে বিল্ড এ পজিটিভ এটিটিউড। অথৰে কোৱা মতে, আপুনি বহুতো ছেল্ফ মেড ছাকচেছ ষ্টৰি শুনিছে, কিন্তু আপুনি কেতিয়াবা এটা ছেল্ফ মেড ফেইলিয়াৰৰ কাহিনী শুনিছে নেকি? কিজানি নহয়। নেগেটিভ এটিটিউড বিফলতা সমগ্ৰ বিশ্বক তেওঁলোকৰ ফেইলিয়াৰ্ছৰ বাবে ব্লেম কৰে। পেৰেণ্টছ, টিচাৰ্ছ, স্পাউচ, বছ, ষ্টাৰ্ছ এণ্ড লাক, অৰ্থনীতি আৰু চৰকাৰৰ বাবে আমি ব্লেম কৰোঁ। তেওঁলোকে কেতিয়াবা ৰেছপঞ্চিবিলিটি একচেপ্ট নকৰে। আপুনি অতীতৰ পৰা আঁতৰিব বাবে লাগিব, আঁতৰি থাকিব লাগিব। আপুনি নিজকে ধূলি দিয়ক আৰু মূল সুঁতিলৈ উভতি যাওক। আপোনাৰ সপোনবোৰ একেলগে ৰাখক আৰু আগবাঢ়ি যাওক। সঁচা, সৎ আৰু ভাল ইতিবাচক কথাবোৰ ভাবিলে আপোনাক এক পজিটিভ এটিটিউডৰ অৱস্থাত পেলাব। ইয়াৰে আঠটা ষ্টেপছৰ বিষয়ে আলোচনা কৰিম, এটিটিউড কেনেকৈ চেঞ্জ কৰিব পাৰি সবলক আমি জানো। যদি আপুনি পজিটিভ এটিটিউড গঢ়িব আৰু বজাই ৰাখিব বিচাৰে, আপুনি নিম্নলিখিত পদক্ষেপবোৰ কনচিয়াছলি প্ৰেক্টিচ কৰিব লাগিব। ষ্টেপ নম্বৰ ওৱান হ'ল চেঞ্জ ফ'কাছ, লুক ফৰ দ্য পজিটিভ। আপুনি ভালৰ
স্বীকাৰ হ'ব লাগিব। আপুনি আপোনাৰ জীৱনৰ পজিটিভ তাৰ ওপৰত গুৰুত্ব দিব লাগিব। এজন পজিটিভ থিংকাৰ হোৱাৰ অৰ্থ এইটো নহয় যে এজনে সকলোবোৰ সম্বন্ধ বা গ্ৰহণ কৰিব লাগিব। ইয়াৰ অৰ্থ হৈছে যে এজন ব্যক্তি সমাধান কেন্দ্ৰিক চলিউশ্যন ফ'কাছড নিজকে উন্নতি কৰিবলৈ ইমান টাইম স্পেণ্ড কৰক যে আনক সমালোচনা কৰিবলৈ আপোনাৰ সময় বাকী নাই, আপোনাৰ সময় নাথাকে যাতে আনক সমালোচনা কৰিবলৈ। চিন্তাৰ বাবে বহুত ডাঙৰ আৰু খঙৰ বাবে অত্যাধিক মহৎ হ'ব। ষ্টেপ নম্বৰ টু, মেক এ হেবিট অফ ডুইং ইট নাও। যদি আপুনি এক পজিটিভ এটিটিউড গঢ়িব আৰু বজাই ৰাখিব বিচাৰে, বৰ্তমান বাস কৰাৰ অভ্যাস তৈয়াৰ কৰক আৰু এতিয়াই কৰক। লিভিং ইন দ্য প্ৰেজেণ্ট, জীৱনটো এটা ড্ৰেছ ৰিহাৰ্চেল। আপুনি কি ফিলছফিত বিশ্বাস কৰে এইটো গুৰুত্ব নিদি আমি জীৱন নামৰ এই খেলখনৰ মাত্ৰ এটা শ্বট পাইছোঁ। জীৱন অপচয় কৰিবলৈ ট্ৰেকবোৰ বহুত বেছি, ট্ৰেকবোৰ আমাৰ ভৱিষ্যত প্ৰজন। ষ্টেপ নম্বৰ থ্ৰী, ডেভেলপ এন এটিটিউড গ্ৰেটিটিউড। গ্ৰেটিটিউড ৰিফ্লেক্ট কৰে হিউমিলিটি। ই এজন ব্যক্তিক মাটিত ৰাখে। জীয়াই থকাটো এক গ্ৰেট ফিলছফি। আনে আপোনাৰ বাবে কি কৰিছে কেতিয়াও নাপাহৰিব আৰু আপুনি আনৰ বাবে কি কৰিছে কেতিয়াও মনত নাৰাখিব। আপোনাৰ ব্লেছিঙত কাউণ্ট কৰক আৰু আপোনাৰ সমস্যাবোৰ নহয়। আপোনাৰ ব্লেছিং কাউণ্ট কৰক, আপোনাৰ সমস্যা নহয়। ষ্টেপ ফ'ৰ, গেট ইন টু এ কণ্টিনিউছ এডুকেশ্যন প্ৰগ্ৰেম। এইটো এটা সাধাৰণ বিশ্বাস যে আমি স্কুলত বা কলেজত শিক্ষা লাভ কৰোঁ। বিভিন্ন দেশত মোৰ ছেমিনাৰ্ছৰ সময়ত এই মোৰ অডিয়েঞ্চসকলৰ সকলো সময়তে এটা প্ৰশ্ন সুধি থাকোঁ, আৰু আমি সঁচাকৈয়ে স্কুলত আৰু কলেজত শিক্ষা লাভ কৰোঁ নেকি। সাধাৰণতে কিছুমান লোকে কৰা এক সন্মতি আছে, কিন্তু বেছিভাগে নকৰে। মোৰ ভুল নুবুজিব। আমি স্কুল আৰু কলেজৰ বহুতো তথ্য পাওঁ, কিন্তু শিক্ষিত হ'বলৈ আমাক তথ্যৰ প্ৰয়োজন। কিন্তু যিসকলৰ ওচৰত তথ্য আছে তেওঁলোকে শিক্ষিত হ'ব নোৱাৰে। যেনে পি এইচ ডিৰ বাবে তেওঁলোকৰ একেলগে যথেষ্ট তথ্য থাকিব পাৰে, কিন্তু তেওঁলোকৰ শিক্ষিত হ'ব পাৰে বা নহ'বও পাৰে। আমি এক তথ্য যুগত বাস কৰোঁ, কিন্তু অনুমান কৰা হৈছে যে প্ৰতি বছৰে তথ্যৰ পৰিমাণ দুগুণ হৈ আছে। ইমান সহজে উপলব্ধ তথ্যৰ সৈতে অজ্ঞতা দূৰ কৰা সহজ। এইটো কোৱা হয় যে আমাৰ আটাইতকৈ প্ৰয়োজনীয় বস্তুবোৰৰ বাহিৰে সকলো শিকোৱা হয়। চেপ্টাৰ থ্ৰীত দিয়া আছে ছাকচেছ। আপুনি কি বিচাৰে তাৰ ওপৰত আপোনাৰ মন ৰাখিব লাগিব, আপুনি কি নিবিচাৰে তাৰ ওপৰত নহয়। সফলতা কোনো এক্সিডেণ্ট নহয়, এইটো আপোনাৰ এটিটিউডৰ সফলতা আৰু আপোনাৰ এটিটিউড এটা চইচ হয়। সেয়েহে সফলতা এটা চইচৰ বিষয় আছে আৰু সুযোগ নহয়। তো হোৱাট ইজ ছাকচেছ? সফলতা আৰু বিফলতাৰ বিষয়ত যথেষ্ট গৱেষণা কৰা হৈছে। সফলতাৰ লোকসকলৰ জীৱন ইতিহাসৰ পৰা সফলতাৰ ৰহস্য শিকিব পাৰি। আৰু সফল লোকসকলৰ কিছুমান গুণ আছে যিয়ে নহওক কিয় তেওঁলোকে ইতিহাসৰ যি সময়তে বাস কৰিছিল আৰু তেওঁলোকৰ প্ৰচেষ্টাৰ ক্ষেত্ৰত যিয়েই নহওক কিয়, সফলতাই সংকেত এৰি দিয়ে। আৰু যদি আমি সফল লোকসকলৰ গুণাগুণ চিনাক্ত আৰু গ্ৰহণ কৰোঁ, আমিও সফল হ'ম। প্ৰগ্ৰেছিভ অৰ্থাৎ সফলতা হৈছে এক যাত্ৰা, নট এ ডেষ্টিনেশ্যন। এইটো এটা
চলি থকা প্ৰচেছ। আমি কেতিয়াও উপস্থিত নহওঁ বা আমি এটা লক্ষ্যত উপনীত হোৱাৰ পিছত আমি পৰৱৰ্তী আৰু পৰৱৰ্তীটোলৈ আমি যাওঁ। অৰ্থাৎ এইটো এটা এক্সপেৰিয়েঞ্চ, যিহেতু শক্তিয়ে মোক সফল ফিল কৰাব নোৱাৰে, মই এইটো নিজৰ ভিতৰত ফিল কৰিব লাগিব। এই ইণ্টাৰনেল নহয়, এক্সটাৰনেল হয়। আমি ইউনিভাৰ্চেল ভেলুজ আৰু ইণ্টাৰনেল ভেলুজৰ কথা কওঁ, কিন্তু ইউনিভাৰ্চেল ভেলুজৰ অৰ্থ হৈছে তেওঁলোকৰ দেশ, কালচাৰ আৰু ৰিলিজিয়নৰ কৰ্তন কৰে, কিন্তু এক্সটাৰনেল অৰ্থ হৈছে আমি অহাৰ আগতে তেওঁলোকে ইয়াত আহিছিল আৰু আমি যোৱাৰ পিছত তেওঁলোক ইয়াত থাকিব। চেপ্টাৰ ফ'ৰ দিয়া আছে এট্ৰিবিউটছ অফ ছাকচেছ। ইয়াতে কিছুমান কোৱালিটি দিয়া আছে ছাকচেছফুল পাৰ্চনৰ বিষয়ে, চ' এইকেইটা আমি আলোচনা কৰি লওঁ। নাম্বাৰ ওৱান হ'ল ডিজায়াৰ, সফল হোৱাৰ মটিভেশ্যন এটা উদ্দেশ্য প্ৰাপ্ত কৰাৰ বাৰ্ণিং ডিজায়াৰৰ পৰা আহে। নেপোলিয়ন হিললে লিখিছিল যে মানুহৰ মাইণ্ড যি গৰ্ভধাৰণ আৰু বিশ্বাস কৰিব পাৰে মনটোৱে প্ৰাপ্ত কৰিব পাৰে। এক বাৰ্ণিং ডিজায়াৰ হৈছে সকলো সফলতাৰ আৰম্ভণি বিন্দু। যিদৰে সৰু জুয়ে বেছি গৰম দিব নোৱাৰে, তেনেদৰে উইক ডিজায়াৰ ভাল ফলাফল প্ৰদান কৰিব নোৱাৰে। নাম্বাৰ টু, কমিটমেণ্ট। সফলতা আৰু জ্ঞান হৈছে দুটা পিলাৰ্ছ যাৰ ওপৰত প্ৰতিশ্ৰুতি গঢ়ি তুলিব আৰু ৰাখিব লাগে। নাম্বাৰ থ্ৰী হ'ল ৰেছপঞ্চিবিলিটি, এটা কৰ্তব্য যি ডিজায়াৰক লৈ ৰূপান্তৰিত হয়, অৱশেষত আনন্দিত হয়। কেৰেক্টাৰ থকা লোকসকলে ৰেছপঞ্চিবিলিটি একচেপ্ট কৰে, তেওঁলোকে সিদ্ধান্ত লয় আৰু তিল তেওঁলোকৰ নিজৰ ভাগ্য নিৰ্ধাৰণ কৰে। দায়িত্ব গ্ৰহণ কৰাত ৰিস্ক লোৱা আৰু দায়বদ্ধ হোৱা অন্তৰ্ভুক্ত থাকে, যি কেতিয়াবা আনকমফৰ্টেবল হয়। নাম্বাৰ ফ'ৰ, হাৰ্ডৱৰ্ক। বেছিভাগ মানুহে জীৱনত জিকিব বিচাৰে, কিন্তু খুব কম লোকেই জিকাৰ বাবে প্ৰস্তুতি ৰখাৰ বাবে মূল্য পৰিশোধ কৰিবলৈ ইচ্ছুক। যিদৰে এজন ব্যক্তিয়ে অভিধানত বহি বানন কৰিবলৈ শিকিব নোৱাৰে, তেনেদৰে তেওঁ কঠোৰ পৰিশ্ৰম অবিহনে একো কৰাৰ ক্ষমতা বিকাশ কৰিব নোৱাৰে। প্ৰফেচনেলসকলে তেওঁবোৰৰ সহজ দেখাই, কিয়নো তেওঁলোকে কি কৰে তাৰ মৌলিক তাৰিখবোৰ আয়ত্ত কৰে। নাম্বাৰ ফাইভ, কেৰেক্টাৰ। চৰিত্ৰ হৈছে ব্যক্তি এজনৰ মূল্যবোধ, বিশ্বাস আৰু ব্যক্তিত্বৰ মূল যোগফল। এইটো আমাৰ চিন্তা, আচৰণ আৰু কাৰ্যত প্ৰতিফলিত হয়। ইয়াৰ পৃথিৱীৰ আটাইতকৈ ধনী গ্ৰহণতকৈ আটাইতকৈ ধনী গহনাতকৈও অধিক সংৰক্ষণ কৰা প্ৰয়োজন। বিজয়ী হ'বলৈ চৰিত্ৰ লাগে। নাম্বাৰ ছিক্স, পজিটিভ থিংকিং এণ্ড বিলিভিং। পজিটিভ চিন্তাৰ অৰ্থ হৈছে এজন ব্যক্তি হৈছে সমাধান বা সফলতা কেন্দ্ৰীয়ভূত, আৰু আনহাতে পজিটিভ বিশ্বাসৰ অৰ্থ হৈছে এনে ব্যক্তিৰ তেওঁলোকৰ সফল হ'ব বুলি বিশ্বাস কৰাৰ কাৰণ আছে। নাম্বাৰ ছেভেন হ'ল গিভ ম'ৰ দেন ইউ গেট, যিমান পোৱা তাতকৈ দিয়া বেছি। নাম্বাৰ এইট হ'ল দ্য পাৱাৰ অফ পাৰ্চিষ্টেঞ্চ। নাম্বাৰ নাইন হ'ল প্ৰাইড অফ পাৰফৰ্মেঞ্চ, বি উইলিং টু বি এ। চেপ্টাৰ ফাইভ, হোৱাট ইজ হ'ল্ডিং আছ বেক, ফিয়াৰ আৰু ছেল্ফ ডাউট। ফেইলিয়াৰ আমি কিয় এক্সেলেঞ্চ প্ৰাপ্ত নকৰোঁ তাৰ কেইটামান কাৰণ আছে, কাৰণকেইটা বলক জানো। এই কাৰণকেইটা আছে যি আপোনাক ফেইল কৰিব পাৰে। এই ফেক্টৰছবোৰ অতিক্ৰম কৰিবলৈ কাম কৰি আপুনি আপোনাৰ ছাকচেছ পিছুৱাই ৰখাৰ ব্ৰেকবোৰ মুকলি কৰিব পাৰে, বলক আমি জানো। আনউইলিংনেছ
টু টেক রিস্ক। সফলতা গণনা করা রিস্ক লওয়া অন্তর্ভুক্ত থাকে। রিস্ক লওয়ার অর্থ এইটো নহয় যে যোৱা খেলা মূর্খতাপূৰ বাবে যোৱা খেলা আৰু দায়িত্বহীন আচৰণ কৰা এইটোক নবুজায়। রিস্ক আপুনি যি আপোনাৰ যিটো লাইনত যাব এইটোক রিস্ক লৈ কিনে আপুনি আগবাঢ়ি যাব লাগিব। লাক অফ পার্সিস্টেন্স, ইয়াৰ ওপৰত আপুনি কাম কৰিব লাগিব আৰু আপোনাক গ্ৰেটিফিকেশ্যন থাকিব লাগিব, সন্তুষ্ট হ'ব লাগিব, যি আপুনি যিখিনি পাইছে সেইখিনি সন্তুষ্ট হ'ব, কিন্তু তাৰ আগলৈ আপুনি কাম কৰি যাব লাগিব। আৰু শ্বৰ্টকাটত নাযাব, শ্বৰ্টকাটত গ'লে আপোনাৰ যি আপোনাৰ ছাকচেছ আপুনি প্ৰাপ্ত কৰিব নোৱাৰে আৰু ছেলফিছনেছ হ'ব নোৱাৰে। আপুনি ছেলফিছ যদি হয় তেনেহ'লে আপুনি একো কাম কৰিব নোৱাৰে। ছেলফিছ হ'লে অকল নিজৰ কাৰণে কৰিব পাৰে আৰু যিয়ে নিজৰ কাৰণে কাম কৰি বেছি দূৰলৈ যাব নোৱাৰে। মানুহক কনভিন্স কেনেকৈ কৰিব লাগে ইয়াৰ ওপৰত জনা বহুত দৰকাৰ আৰু যিয়ে নাজানে সিয়াৰ সেইকাৰণে ফেইল হয়। আৰু প্লেন, ভালদৰে প্লেন নকৰিলে ফেইল হয়। আৰু যিকোনো কাম এটা কৰাৰ আগতে প্ৰিপেয়াৰ নকৰে সেইকাৰণে ফেইল হয়। আৰু লাৰ্ণ নকৰে আৰু আগতে যিবিলাক ভুল কৰিছে সেইবিলাক ভুলৰ পৰা নিশিকে, এইটো হ'ল মেজৰ প্ৰব্লেম। আৰু অপৰচুনিটিছক ৰেকগনাইজ কৰিব নোৱাৰে আৰু ভয় থাকে, ভয়ৰ কাৰণে আগবাঢ়িব নোৱাৰে আৰু ডিচিপ্লিন নাই সিহঁতৰ, লেক অফ ডিচিপ্লিন, সিহঁতৰ ডিচিপ্লিন বহুত কম, সেইকাৰণে সিহঁতে ইমান ছাকচেছ হ'ব নোৱাৰে, ফেইল হয়। সো ডিসিপ্লিন বনাক লাইফত, ডিসিপ্লিন নহওয়াকে আপনি কেউ আগবাড়ি যাব নোৱাৰে আৰু ল' সেলফ স্টিমৰ কাৰণে ফেইল হয়, আগবাড়িব নোৱাৰে, সেলফ স্টিম আপুনি ইম্প্রুভ কৰক। আৰু লাক অফ নলেজ, আপুনি নলেজ ইম্প্রুভ কৰক আৰু নকৰিলে আপুনি সেইকাৰণে ফেইল হয়। আৰু এটিটিউড চেঞ্জ কৰা, আপুনি পার্পজ আপুনি কি কৰিব তাৰ ওপৰত আপুনি কাম কৰক। দি চেপ্টাৰ 6 দিয়া আছে মটিভেশ্যন। লেটস ডিফাইন মটিভেশ্যন। পরবর্তী লজিক্যাল প্রশ্নটো হৈছে মটিভেশ্যন কি? মটিভেশ্যন হৈছে এক অভিমান যিয়ে এটা কাৰ্য বা অনুভৱক উৎসাহিত কৰে। মটিভেশ্যন কৰাৰ অর্থ হৈছে উৎসাহিত কৰা আৰু অনুপ্ৰাণিত কৰা। মটিভেশ্যনৰ অর্থ হ'ব পাৰে কাৰ্যৰ বাবে একচন লোৱা। আৰু মটিভেশ্যন শক্তিশালী, ই আপোনাক প্ৰেৰণা হৈতে আৰু কাৰ্যৰ প্ৰেৰিত কৰিব পাৰে। ক্ৰমিক শব্দত মটিভেশ্যনক কাৰ্যৰ উদ্দেশ্য হিচাপে ডিফাইন কৰিব পাৰি। এইটো শক্তি যি লিটাৰেলি আপোনাৰ জীৱনৰ সলনি কৰিব পাৰে। মটিভেশ্যন, হাউ ডাজ ইট ৱৰ্ক? আপুনি কিহৰ বাবে মটিভেশ্যন সৃষ্টি কৰে বুজি পোৱাৰ পিছত আপুনি নিজকে মটিভেট কৰিব পাৰে আৰু আপোনাৰ লক্ষ্য প্ৰাপ্ত কৰিব পাৰে আৰু আপুনি আনকো মটিভেট কৰিব পাৰে। আপোনাৰ ইণ্টাৰনেল মটিভেশ্যন হৈছে আপোনাৰ ড্ৰাইভ আৰু এটিটিউড। ড্ৰাইভ আৰু এটিটিউড, ই সংক্ৰামক, আপুনি আনৰ পৰা বিচৰা সঁহাৰি পোৱাৰ মূল চাবিকাঠি হৈছে আপোনাৰ এটিটিউড। এজন ব্যক্তি কেনেকৈ মটিভেটেড আৰু ফোকাছ হৈ থাকে? খেলুৱৈসকলক দীৰ্ঘদিন ধৰি ব্যৱহাৰ কৰি অহা এটা গুৰুত্বপূৰ্ণ সঁজুলি হৈছে অটোছাজেশ্যন। অটোছাজেশ্যন হৈছে বৰ্তমান সময়ত দিয়া পজিটিভ ষ্টেটমেণ্ট আৰু নিয়মীয়াকৈ পুনৰাবৃত্তি কৰা, অৰ্থাৎ ই পজিটিভ ছেল্ফ টক, নিজকে নিজৰ লগতে নিজে কথা পাতিব, মানে নিজকে আপুনি বেষ্ট ফ্ৰেণ্ড বনাই লওক। ফৰ এক্সাম্পল, ধৰি লওক আপুনি মাত্ৰ এটা নতুন কাম আৰম্ভ কৰিছে, তাৰে ওপৰত আপুনি কেনেকৈ প্ৰিপেয়াৰ কৰে। এতিয়া হ'ল ইণ্টাৰনেল আৰু এক্সটাৰনেল মটিভেশ্যন কি হয়। এইটো দুটা টাইপ ক্লাছিফাইড কৰা হৈছে, ইণ্টাৰনেল আৰু এক্সটাৰনেল। তো এক্সটাৰনেল মটিভেশ্যনৰ বিষয়ে জানি লওঁ। এক্সটাৰনেল মটিভেশ্যনৰ বাহিৰৰ পৰা আহে, যেনে এক্সটাৰনেল মটিভেশ্যনছ ফৰ এক্সাম্পল হৈছে মানি, ছ'চাইটেল এণ্ড এপ্ৰুভেল, ফেচ বা ফিয়াৰ, ভয়, এইবিলাক বাহিৰৰ পৰা আহে। ফৰ এক্সাম্পল, পেৰেণ্টছৰ দ্বাৰা প্ৰহাৰ হোৱাৰ ভয় বা কামত ফিয়াৰ হোৱাৰ ভয়, আপুনি কাম কৰ যেতিয়া পেৰেণ্টছৰ পৰা আপুনি
ভয় করে কিবা একটা কাম করার কারণে এইটা হল আপনার এক্সটার্নেল মোটিভেশন। যিসকল লোকে কেবল প্রাপ্ত পর্যাপ্ত পরিমাণে কাম করে, পর্যাপ্ত মানে ইনাফ পরিমাণে কাম করে, তেওঁলোকৰ যেতিয়া কোনো সংগঠনৰ বাবে মূল্যৱান নহয়। ইণ্টাৰনেল মটিভেশ্যন হোৱাট ইজ দ্য গ্ৰেটেষ্ট মটিভেটৰ, আটাইতকৈ ডাঙৰ মটিভেটৰ হৈছে বিশ্বাস, বিলিফ। মানুহে ধনৰ বাবে বহুত কৰিব পাৰে, এজন ভাল লিডাৰ বাবে অধিক কৰিব, কিন্তু বেছিভাগ বিশ্বাস কৰে। বিশ্বাসটো মেইন। ইউনাইটেড ষ্টেটছ, মিডল ষ্টেট অৰ ফাৰ ষ্টেটত যিকোনো ঠাইতে মানুহে কোনো বিশ্বাসৰ বাবে কোনো ধন নোলোৱাকৈ মৰিবলৈ ইচ্ছুক। ভাল, এইটো ফাৰ্ষ্ট পাৰ্ট কৰিলোঁ, পাঁচটা ইয়াতে ছটা চেপ্টাৰৰ এক্সপ্লেইন কৰিছোঁ, আৰু নেক্সট ভিডিঅ'ত মই ছেকেণ্ড পাৰ্ট কৰিম, তাৰে বাকীখিনি যিখিনি চেপ্টাৰ আছে এইখিনি তাৰে আলোচনা কৰিম। সো ভিডিওটো এইখিনিতে থাকিল, আৰু ফাৰ্ষ্ট ভিডিঅ' হয় এইটো মোৰ চেনেলত, তো কিবা ভুল হ'ব পাৰে, ভুল হ'লে আপোনালোকে ধৰি নাথাকিব আৰু কমেণ্ট কৰি জনাব কি ভুল হৈছে আৰু মোৰ কি ইম্প্ৰুভমেণ্ট কৰাৰ দৰকাৰ এইটো আপোনালোকে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যিসকলে বুক পঢ়িবলৈ ইচ্ছা নকৰে সিহঁতে অডিঅ' বুক শুনক, শুনি থাকক, আৰু ফ্ৰেণ্ডছকো দিয়ক, ফেমিলি মেম্বাৰকো দিয়ক। সিহঁতৰ আজিকালি পঢ়াৰ কাৰণে ইমান টাইম নাই।